নমস্কাৰ। প্ৰদীপ কুমাৰ নায়কৰ কবিতা। কবিতাৰ শিৰোনাম ৰূপান্তৰ। হে ক্ৰুজবিদ্ধ সময়ৰ কলুষিত শতিকা, সাৱধান আৰু সত্যৰ সুন্দৰৰ পন্থা লোৱা উচিৰে। চৌদিশে জাগিছে বিপ্লৱৰ জনজাগৰণ, লুইতৰ পানী ৰঙা কৰি মৰাৰ নিৰ্ঘাত পণ। মচি নিব সমাজৰ যত মলিনতা, শোষণৰ বেহু ভাঙি ছিঙি আৰু বৈষম্যৰ শিপা উভালি বৈ যাব ৰঙা তেজৰ নদী দিগন্তৰ শীতল বুকুৱেদি। ৰূপান্তৰৰ পথাৰে পথাৰে নৱ অৰুণৰ সোণালী কিৰণে নতুন প্ৰভাত উজ্বলাই তুলিব। একতাৰ অমোঘ মন্ত্ৰেৰে হাতে হাতে হাত ধৰি নতুন যুগৰ নবীন পুৰুষ আগবাঢ়ি যাব আলোকৰ বাটে বাটে, আলোকৰ বাটে বাটে। দ্বিতীয়টো কবিতা। কবিতাৰ শিৰোনাম প্ৰেমৰ কিছু গদ্য চৰ্চা। তুমি ৰঙা পোৱাল মনে, হৃদয়ত প্ৰেমৰ জিলিকনি। তুমি তোমাৰ কোমল হৃদয়ত মোক জীয়াই তুলিছা, আৰু মই গছে পাতে সেউজীয়া হৈ সমীৰণত হালি জালি নাচিছো। তুমি বুকুৰ তেজ ৰঙা প্ৰবোধ ভাষাৰে ভাল পোৱাৰ সম্ভাষণ জনাইছা, আৰু মই বিনীতভাৱে আদৰি লৈছো এটা ঋতুক। মোৰ দৃষ্টি আখলত তুমি এটা ঋতু, হেমন্ত শীত অথবা বসন্ত হ'ব পাৰা। মই বসন্ত বুলিয়েই আদৰিছো। তুমি নাৰী, নাৰীৰ মায়াবিনী ৰূপ থাকে, অথবা দুৰ্বধ্য সাঁথৰৰ দৰে পংকিল। মোৰ বাবে তুমি বাঁহীৰ মাতৰ ৰমীয়া সুৰ, বসন্তৰ আকাশৰ পূৰ্ণিমাৰ জোন। মানুহ যে মায়াৰ ঊৰ্ধত নহয় সোণ। তুমি মোক যেনেভাৱে বিচৰা অথবা মই তোমাক যেনেভাৱে বিচাৰো, যুগল সমাহাৰত এটা সংজ্ঞাৰে অগ্ৰসৰ হ'ব জীৱন। জীৱনটো এপাহ গোলাপ, এপাহ ৰজনীগন্ধা, নতুবা সূৰ্যমুখী মদাৰৰ দৰেও হ'ব পাৰে। তুমি মোৰ হৃদয় বিচৰানে? মোৰ অৰ্থ, সমস্ত বৈভৱ? তুমিতো জানাই এই প্ৰেমিক কবি একমাত্ৰ হৃদয়খনৰ বাজে আন একো নাই। হাতত মাথো কলমটোহে। মই ভোকত ভাত অথবা ৰুটিৰ সলনি বিচাৰি পাওঁ সৰস শব্দ। শব্দ খাই খাই